কেবিনেট বৈঠকসমূহত পোন্ধৰশ তেৰটা সিদ্ধান্ত আমি গ্ৰহণ কৰিছিলোঁ আৰু এই পোন্ধৰশ তেৰ সিদ্ধান্তৰ আমি তেৰশ সত্তৰটা সিদ্ধান্ত আমি ইতিপূৰ্বে যাক কয় ইমপ্লিমেন্ট করিছু বা আমি ইমপ্লিমেন্ট করিবলে সক্ষম হইছো মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নেতৃত্বে রাজ্যের বর্তমান সরকার ক্ষমতা এসেছে 2 বছর 8 মাস হয়েছে এই সময়ের মধ্যে মন্ত্রীসভার 112 টি বৈঠক অনুষ্ঠিত হয়েছে সেই বৈঠকগুলিতে 1507 টি সিদ্ধান্ত গৃহীত হয়েছে এর মধ্যে 1370 টি সিদ্ধান্ত কার্যকর হয়েছে ইংরেজি নববর্ষের প্রথম সাংবাদিক সম্মেলনে এই কথা জানান স্বয়ং মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা তিনি বলেন গত তিন বছরে মন্ত্রিসভার বৈঠক বাদ দিয়ে মুখ্যমন্ত্রী কার্যালয়ে মোট দুইশো টি বৈঠক অনুষ্ঠিত হয়েছে এই বৈঠকগুলিতে তিন হাজার দুইশো সিদ্ধান্ত গৃহীত হয়েছে দুহাজার তেইশে মোট চল্লিশটি মন্ত্রিসভার বৈঠক অনুষ্ঠিত হয়েছে এবং সেই বৈঠকগুলিতে পাঁচশো টি সিদ্ধান্ত গৃহীত হয়েছে এই সরকার ক্ষমতায় আসার পর রাজধানীর বাইরে মন্ত্রিসভার বৈঠক পরম্পরা সৃষ্টি হয় এই পর্যন্ত ১৩টি জেলা সদরে মন্ত্রিসভার বৈঠক অনুষ্ঠিত হয়েছে গত বছর এরকম বৈঠক হয়েছে চারটি এই বৈঠকগুলির একটি ইতিবাচক দিক হল জেলাগুলিতে উন্নয়নের জোয়ার এসেছে বৈঠকগুলিতে গৃহীত উন্নয়নমূলক কাজগুলি প্রায় সবই বাস্তবায়িত হয়েছে মুখ্যমন্ত্রী শর্মা বলেন দু তিনি আঠাশটি জেলা সফর করেছেন একত্রিশটি জেলা সদরে রাত্রি বাস করেছেন এই জেলাগুলিতে মোট একশো বার সফর করেছেন অন্যান্য মন্ত্রীরাও গড়ে পঁচিশটি জেলা সফর করে সরকারি পরিক্রকল্পনা এবং উন্নয়নমূলক প্রকল্পগুলি বাস্তবায়নের কাজ দ্রুত সম্পন্ন করেছেন যাবারের পর আমি এটা আরম্ভ করেছিল যে আমি কি ধরনে সরকারখন পরিচালনা করু সরকার দুবছর আট মাস সময় পাৰ কৰি গ'ল আৰু একত্ৰিছ ডিচেম্বৰ দুই হাজাৰ তেইছ চনলৈকে আমি বৰ্তমানলৈকে এশ বাৰখন কেবিনেট বৈঠক আমি অনুষ্ঠিত কৰিছিলোঁ আৰু এই কেবিনেট বৈঠকসমূহত পোন্ধৰশ তেৰটা সিদ্ধান্ত আমি গ্ৰহণ কৰিছিলোঁ আৰু এই পোন্ধৰশ তেৰ সিদ্ধান্তৰ আমি তেৰশ সত্তৰটা সিদ্ধান্ত আমি ইতিপূৰ্বে যাক কয় ইমপ্লিমেণ্ট কৰিছোঁ বা আমি ইমপ্লিমেণ্ট কৰিবলৈ সক্ষম হৈছোঁ যদি মই দুহেজাৰ তেইছ চনৰ বিষয়ে ক'ব যাওঁ দুহেজাৰ তেইছ চনত আমি চল্লিছখন কেবিনেট বৈঠক আমি অনুষ্ঠিত কৰিছিলোঁ আৰু দুহেজাৰ তেইছত আমি ফাইভ হাণ্ড্ৰেড ছেভেণ্টি এইট আমি কেবিনেটত সিদ্ধান্ত ল'বৰ বাবে আমি সক্ষম হৈছিলোঁ আমি এটা পৰম্পৰা আৰম্ভ কৰিছিলোঁ যে বছৰৰ কেইটামান মাহত অন্ততঃ বিশেষকৈ বানপানী নথকা মাহকেইটাত আমি গুৱাহাটীৰ বাহিৰত কেবিনেট অনুষ্ঠিত কৰাৰ যোৱা বছৰটোৰ আমি চাৰিখন কেবিনেট গুৱাহাটীৰ বাহিৰত আমি অনুষ্ঠিত কৰিছিলোঁ ডিব্ৰুগড় পানেৰী দিল্লীত আমি এখন কেবিনেট অনুষ্ঠিত কৰিবলগীয়া হৈছিল আৰু আনখন হ'ল তিনিচুকীয়াত আৰু এতিয়ালৈকে চৰকাৰে দায়িত্ব লোৱাৰ পিছত আমি তেৰখন কেবিনেট বৈঠক গুৱাহাটীৰ বাহিৰত আমি অনুষ্ঠিত কৰিছিলোঁ ধেমাজি বঙাইগাঁও হাফলং তেজপুৰ কোকৰাঝাৰ শিলচৰ যোৰহাট ডিব্ৰুগড় পানেৰী তিনিচুকীয়া আৰু নতুন দিল্লীত ইয়াৰ এটা খুব ভাল পজিটিভ ৰিজাল্ট এটা আছিলে যে এই গোটেইকেইখন জিলাতে আমি যিসমূহ ডেভেলপমেণ্ট প্ৰজেক্ট আমি এনাউন্স কৰিছিলোঁ এই প্ৰায়বোৰ প্ৰজেক্টে ইতিমধ্যে আমি ক্ৰিয়ান্বিত কৰাৰ কামত আমি আগবাঢ়িবলৈ সক্ষম হৈছিলোঁ দুহেজাৰ একৈশ চনৰ পৰা দুহেজাৰ ডিচেম্বৰ দুহেজাৰ তেইছ অৰ্থাৎ যোৱা তিনি বছৰত মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত দুশ একষট্টিখন মিটিং অনুষ্ঠিত হৈছিল আৰু টু হাণ্ড্ৰেড ছিক্সটি ওৱান মিটিঙত কেবিনেট ডিচিশ্যনক বাদ দি এট দ্য লেভেল অফ চিফ মিনিষ্টাৰ আমি তিনি হাজাৰ দুশ ঊনানব্বৈটা আমি সিদ্ধান্ত লৈছিলোঁ থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড এইটি নাইন আৰু আমি যদি চাব যাওঁ তেতিয়াহ'লে ই তিয়াল্লিছটা ডিপাৰ্টমেণ্টতে ই জড়িত হৈ আছিল আৰু কেবিনেট মিটিঙত বাদ দিও টু হাণ্ড্ৰেড ছিক্সটি ওৱান আমি বিশেষ পৰ্যালোচনা বৈঠক আমি অনুষ্ঠিত কৰিছিলো দুহেজাৰ তেইছ চনত আমাৰ কেবিনেট মন্ত্ৰীসকল মই মুখ্যমন্ত্ৰী হিচাপে আঠাইশখন জিলা অসমৰ আঠাইছখন জিলা মই ভ্ৰমণ কৰিছিলোঁ দুহেজাৰ তেইছ চনত আৰু একত্ৰিশ দিন নিশা মই ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰসমূহত কটাইছিলোঁ অৰ্থাৎ বা ছাব ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ যি নহওক একত্ৰিছটা দিন মই অসমৰ বিভিন্ন জিলাত মই কটাইছিলোঁ আৰু মোৰ এশ সাত বাৰ মই এই জিলাসমূহত গৈছিলোঁ অৰ্থাৎ আঠাইছখন জিলালৈ মই গৈছিলোঁ হাণ্ড্ৰেড ছেভেন টাইমছ মই গৈছিলোঁ কোনোবা জিলাত এঘাৰ বাৰ কোনোবা জিলাত দহ বাৰ কোনোবা জিলাত চাৰিবাৰ হাণ্ড্ৰেড ছেভেন টাইমছ মোৰ আউটচাইড গুৱাহাটী ভিজিট হৈছিল মই দিল্লী ভিজিটক ইয়াত ৰখা নাই আৰু আঠাইছখন ডিষ্ট্ৰিক্ট মই কাভাৰ কৰিব পাৰিছিলোঁ আৰু অভাৰ নাইট ষ্টে আছিলে একত্ৰিছ দিন মোৰ সতীৰ্থ মন্ত্ৰী অতুল বৰা ডাঙৰীয়াৰ এশ দুটা ভিজিট হৈছিল আৰু তেওঁ ছাব্বিছখন জিলাক সামৰি লৈছিলে উৰ্খাও ব্ৰহ্মৰ এশ ছাপন্নটা ভিজিত হৈছিলে তেওঁ ওঠৰখন ডিষ্ট্ৰিক্ট সামৰি লৈছিলে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ ছিয়ান্নব্বৈটা ভিজিত হৈছিলে চৈধ্যখন জিলাক তেখেতে সামৰি লৈছিলে পৰিমল শুক্লবৈদ্যৰ এশ তেৰটা ভিজিত হৈছিলে তেত্ৰিছখন জিলাক তেখেতে সামৰি লৈছিলে কেশৱ মহন্ত ডাঙৰীয়াৰ এশ এঘাৰটা ভিজিত হৈছিলে আৰু পঁচিশখন জিলা তেওঁ ভ্ৰমণ কৰিছিলে ৰণোজ পেগুৱে এশ আঠত্ৰিশটা ভিজিট লৈছিলে আৰু তেওঁ ত্ৰিশখন জিলাক সামৰি ল'ব পাৰিছিলে অশোক সিংঘাল ডাঙৰীয়াৰ ট'টেল ভিজিট আছিলে ছিক্সটি ফাইভ আৰু তেওঁ ছাব্বিছখন জিলা কভাৰ কৰিছিলে যোগেন মহান ডাঙৰীয়াই এশ পঞ্চল্লিছটা দিন তেওঁ ভিজিট কৰিছিলে আৰু আঠাইশখন জিলা সামৰি লৈছিলে সঞ্জয় কিষাণ বাসত্তৰখন বাসত্তৰ বাৰ জিলা ভ্ৰমণত গৈছিল আৰু ঊনৈশখন জিলা তেওঁ সামৰি লৈছিলে অজন্তা নেওগ সাতাশী বাৰ জিলালৈকে গৈছিলে তেওঁ বিছখন জিলা সামৰি লৈছিলে পীযুষ হাজৰিকা দুশ ন বাৰ জিলা ভ্ৰমণলৈকে গৈছিলে আৰু তেওঁ চৌত্ৰিশখন জিলা সামৰি লৈছিলে বিমল বৰা ছিয়াশীবাৰ জিলা ভ্ৰমণত গৈছিলে ছাব্বিছখন পঁচিছখন জিলা সামৰি লৈছিলে নন্দিতা গাৰ্লোচা এশ চাৰিখন চাৰিটা চাৰিবাৰ জিলা ভ্ৰমণ কৰিছিলে পঁচিছখন জিলা সামৰি লৈছে জয়ন্ত মল্ল বৰুৱা এশ একচল্লিছ বাৰ তেওঁ ভ্ৰমণ কৰিছিলে তেত্ৰিশখন জিলা সামৰি লৈছিলে মন্ত্ৰী ৰঞ্জিত দাসে দুশ তেৰ বাৰ ভ্ৰমণ কৰিছিলে বিভিন্ন জিলা একত্ৰিশখন জিলা সামৰি লৈছিলে এই গোটেই ডাটাটোৰ উদ্দেশ্যটো এইটোৱে যে আমাৰ কেবিনেট মন্ত্ৰীসকলে চেষ্টা কৰিছিল যাতে তেইছ বৰ্ষত আটাইবোৰ জিলা নহ'লেও এটলিষ্ট এইট্টি পাৰ্চেণ্ট ডিষ্ট্ৰিক্ট যাতে বছৰত ভ্ৰমণ হয় আৰু সেইকাৰণে আপোনালোকে দেখিব যে পঁচিছৰ তলত কাৰো ডিষ্ট্ৰিক্ট ভ্ৰমণ নাই টুৱেণ্টি ফাইভ প্লাছ প্ৰত্যেকজন মন্ত্ৰীয়ে জিলাসমূহত ভ্ৰমণ কৰিছে কিছুমানৰ ক্ষেত্ৰত অলপ নাম্বাৰটো জিলা ভ্ৰমণ বেছি দেখুৱাইছে কাৰণ তেওঁলোকৰ নিজৰ গৃহ জিলা সমষ্টিও ইয়াত সন্নিৱিষ্ট হৈ আছে কিন্তু তথাপিতো সকলো মন্ত্ৰীয়ে টুৱেণ্টি ফাইভ প্লাছ আৰু আপ টু থাৰ্টি ফ'ৰলৈকে আমাৰ মন্ত্ৰীসকলে জিলা ভ্ৰমণ কৰিছে যোৱাবাৰ মোৰ যিটো একত্ৰিছ দিন মই বাহিৰত আছিলোঁ বঙাইগাঁৱত মই তিনিদিন কটাইছিলোঁ কাছাৰত মই এদিন ধুবুৰীত এদিন ডিব্ৰুগড়ত ছয় দিন ডিমা হাছাওত এদিন গোলাঘাটত তিনিদিন যোৰহাটত তিনিদিন মাজুলীত এদিন নগাঁৱত পাঁচদিন শোণিতপুৰত দুদিন তিনিচুকীয়াত চাৰিদিন আৰু ওদালগুৰিত এদিন যোৱা বছৰটোত আমি এছ পি আৰু ডি চি কনফাৰেন্সো আমি কৰিবলৈ সক্ষম হৈছিলো বিশেষকৈ আমি যদি চাব যাওঁ যে আমাৰ ডি চি কনফাৰেন্স তিনিখন হৈছিলে মে মাহত তিনিচুকীয়াত সাতাইশ আৰু পাঁচ তাৰিখে গুৱাহাটীত অনান্য আপডেট ধন্যবাদ